Napay. Alagay. পবিত্র বাইবল আমি পাঠ করিম, দুই এখন মান কথা পাতি, তারপরে প্রার্থনারে আমি এই বিপদে আমি কবর স্থান যাও। আমি গান যার যেমন যেমন মুখস্থ আছে আমি গান গাও। Yeah.
মই পবিত্ৰ বাইকৰ পৰা আদি পাঠ কৰিম। আমি খন্তেক সময় মনে মনে থাকি মই অনুৰোধ জনাইছোঁ আমাৰ দুখিত পৰিয়ালসকলে খন্তেক সময় মনে মনে থাকিব। আমি পবিত্ৰ বাইকৰ পৰা ঈশ্বৰৰ বাক্য আমি পাঠ কৰিম। আপোনালোকে মন মৰাং আৰু যিমানে গণ্য মান্য ব্যক্তিসকল আজি এই দুখিত পৰিয়ালৰ লগত সমবেদনা যাচিবৰ কাৰণে এক এটা এটা ডাঙৰ এটা দল আমি দেখিছোঁ। মই ধন্যবাদ জনাইছোঁ সকলোকে আপোনালোকে পৰিয়ালৰ লগত দুখৰ লগত দুখ মিলাবৰ কাৰণে আহিছে। আমি পবিত্ৰ বাক্যৰ পৰা দুটামান পদ পাঠ কৰিম আৰু মই বুজাই দিব খুজিছোঁ এই পদৰ পৰা। মই অনুৰোধ জনাইছোঁ আমাৰ দুখিত পৰিয়ালসকলে যেন খন্তেক পাঁচ মিনিট শুনে, এইটো মোৰ অনুৰোধ। পবিত্ৰ বাক্য ইব্ৰী পুস্তকৰ 9:27 আৰু 28 এনেকৈ লিখা আছে, আৰু যেনেকৈ এবাৰ মাথোন মৰিবলৈ আৰু তাৰ পাছত ভূত বিচাৰ মানুহৰ নিমিত্তে নিৰূপিত আছে, তেনেকৈ খ্ৰীষ্টও অনেকৰ পাপৰ ভাৰ ববৰ নিমিত্তে এবাৰ উৎকৃষ্ট হলত দ্বিতীয়বাৰ বিনা পাপে তেওঁলৈ অপেক্ষা কৰি থকাবিলাকক তেওঁ পৰিত্ৰাণৰ অৰ্থে দৰ্শন দিব। তাৰপিছত আৰু এটা মই পদ পাঠ কৰিছোঁ আপোনালোকে শুনিব, গীতমালা পুস্তকৰ 116, ইয়াত 15 এনেকৈ লিখা আছে, জিহুৱাৰ দৃষ্টিত তেওঁৰ সাধুবিলাকৰ মৃত্যু বহুমূল্য। আমি পবিত্ৰ বাক্যত গম পাইছোঁ আৰু আমি নিজে ব্যক্তিগতভাৱে আমি অভিজ্ঞতা আমি জানো যে মানুহ মৰণশীল, কোনো মানুহ আমি চিৰদিনৰ কাৰণে এই পৃথিৱীত নাথাকোঁ, আমি সকলোৱে এদিন মৰিব লাগিব। তাৰে কিছুমানৰ বয়সত আমি এই সংসাৰ এৰি যাব লগা হয়, কিছুমানে সৰু বয়সতে যাব লগা হয়, কিছুমানে দেখা অৱস্থাত যাব লগা হয়, কিন্তু কোনেও নিজে নিজে এই সংসাৰৰ পৰা নাযায়। আমেন। ইয়াৰ পিছত আমাৰ জীৱনৰ সৃষ্টিকৰ্তা এজন আছে, যিজনে আমাক বনাইছে, তেওঁৰ ইচ্ছাৰ দ্বাৰাইহে আমি পৃথিৱীৰ পৰা যাওঁ। আমি কোনো এই পৃথিৱীত নিজে নিজে জন্ম হ'ব নোৱাৰোঁ, কোনো পৃথিৱীত পৰা নিজে নিজে যাবও নোৱাৰে। ইয়াৰ পিছত এজন ঈশ্বৰ আছে, যিজনে আপোনাৰ মোৰ সকলোৰে সৃষ্টিকৰ্তা হয়, সকলোকে সৃষ্টি কৰিছে। আৰু আজি এই যিগৰাকী মাতৃ এই ঘৰৰ পৰা বিদায় লৈছে, আমি গানতে আমি পালোঁ, তাত কৈছে, হে মিতিৰ গণ নকৰিবা দুখ, মই যাওঁ আপোন ঘৰলৈ। ক'ত গৈছে? যি ঘৰৰ পৰা তেওঁ আহিছে সেই আপোন ঘৰলৈ গৈছে। ইমান ধুনীয়া এটা বাক্য ইয়াত দিছে, তোমালোকে দুখ নকৰিবা বুলি কৈছে, কাৰণ মই ইমান দিনৰ পৰা সেই শান্তিৰ ঠাইলৈ যাবৰ কাৰণে ৰখি আছিলোঁ বুলি কৈছে। প্ৰিয়সকল, আমি সকলোৱে মৰিব লাগিব আৰু এইটো একদম চিৰন্তন সত্য হয়। আজি আমাৰ মাতৃগৰাকী গ'ল, কালি মই যাব লাগিব, কোনোবাই যাব লাগিব, কি ধৰণেৰে যাম আমি নাজানো, কিন্তু আমি যাব লাগিব। কিন্তু মাতৃগৰাকীৰ যিটো মৃত্যু দেখিছোঁ মই, যথেষ্ট যদিও বেমাৰ হ'ল, কিন্তু ঈশ্বৰক ভয় কৰি প্ৰাৰ্থনাৰে মই শুনিছোঁ তাক প্ৰাৰ্থনাৰে বিদায় লৈছে এই সংসাৰৰ পৰা। বহুত মানুহ কম তেনেকুৱা ধৰণৰ মৃত্যু হ'বৰ কাৰণে, এইটো এটা ডাঙৰ আশীৰ্বাদৰ মৃত্যু হয়। পৰিয়ালসকলক মনোৰোধ জনাইছোঁ, আপোনালোকক দুখ লাগিছে আৰু দুখ লগা এটা সময় হয়, কিন্তু বাইবেলত কি কৈছে যে যিবিলাকে যীশুখ্ৰীষ্টত বিশ্বাস কৰে, তেওঁবিলাকে মৃত্যু হোৱা নাই, তেওঁবিলাকে মৰা নাই বুলি কৈছে, তেওঁবিলাকে শুয়ে আছে, কাৰণ এদিনাখন তেওঁবিলাকে উঠিবলৈ গৈ আছে। তেওঁবিলাকৰ এইটো কি হয়, এটা মৃত্যু নহয়, শুই থকা হয়, আৰাম কৰি আছে। এদিনাখন এই শৰীৰ উঠিব বুলি বাইবেলে কয়, এই শৰীৰে উঠিব বুলি বাইবেলে কয়।
আর ইয়াত কি কৈছে আমি পথ পড়ি যাওয়াত আমি স্পষ্ট গম পাইছো যে মানুহ এবার মাথুন মরিবলৈ তার পিছত মানুহর ভূত বিচার আছে এই সংসারত আমি কি কি করিলো কি নকরিলো সকলোরে ডাঙর কথা এটা আছে আমার মৃত্যুর পাছত দিনাখন ভূত বিচার আছে কিন্তু বাইবেলত কি কৈছে ভূত বিচার আছে আমি মরিব লাগিব এটা সঁচা হয় কিন্তু এই ভূত বিচারৰ পৰা বাছি যাবৰ কাৰণে এটা ৰাস্তা বাইবেলে দেখাইছে এই ৰাস্তাটো কি হয় তেনেকৈ খ্ৰীষ্ট অনেকৰ পাপৰ ভাৰ ববৰ নিমিত্তে এবাৰ উৎকৃষ্ট হলত দ্বিতীয়বাৰ বিনা পাপে তেওঁলৈ অপেক্ষা কৰি থকাবিলাকক তেওঁ পৰিত্ৰাণৰ অৰ্থে দৰ্শন দিব ইয়াত এটা ৰাস্তা দেখাইছে যে মানুহ মৃত্যু হ'বই লাগিব কিন্তু সেই মৃত্যুৰ পৰা বাছিবৰ কাৰণে মানে মৃত্যু মানে কি আঁতৰা আঁতৰি হোৱা আজি আমি এই মাতৃগৰাকীৰ পৰা আঁতৰা আঁতৰি হোৱা এইটোৱেই মৃত্যু হয় মানুহৰ জীৱনত দুটা মৃত্যু আছে এটা মৃত্যু হৈছে আমাৰ শৰীৰটোৰ মৃত্যু আৰু এটা হৈছে আত্মাৰ মৃত্যু এই আত্মাৰ মৃত্যুটো হয় ঈশ্বৰৰ পৰা আমাৰ যিটো আত্মা সেই আত্মা আঁতৰা আঁতৰি হৈ যায় মানে য'ত ঈশ্বৰ নাথাকে তাত অশান্তি থাকে য'ত ঈশ্বৰ নাথাকে তাত দুখ থাকে যাত ঈশ্বৰ নাথাকে তাত কষ্ট থাকে সেই কষ্টকৰ ঠাইলৈ যোৱাটোহে চবতকৈ দুখ কটা হয় সেইটোহে চবতকৈ ডাঙৰ দুখৰ বিষয় হ'ব যেতিয়া এজন মানুহ ঈশ্বৰৰ পৰা আঁতৰি যাব ঈশ্বৰৰ মানে আঁতৰি যোৱা যিটো মৃত্যু সেই মৃত্যুটো যেতিয়া হ'ব সেইটোৱে মানুহৰ জীৱনত ডাঙৰ দুখ সকলোতকৈ ডাঙৰ দুখ কিন্তু যিজনে বাইবেলত কৈছে যীশুখ্ৰীষ্ট যিজনে বিশ্বাস কৰে তেওঁ পৰিত্ৰাণ পাব তেওঁ কি পাব পৰিত্ৰাণ পাব তেওঁ অনন্ত জীৱন পাব তেওঁ সেইজন ঈশ্বৰে যিজন জগতলৈ আমাক পঠাইছে সেই ঈশ্বৰজনলৈ সেই আত্মা ঘূৰি যাব শান্তিৰ ঠাইত ঘূৰি যাব মানে এইজন ব্যক্তি যিজনে যীশুক বিশ্বাস কৰি মৃত্যু হয় সি মৃত্যু হোৱা নাই তেওঁ শান্তিৰ ঠাইলৈ ঘূৰি গৈছে মৃত্যু সেইজন ব্যক্তি হ'ব যিজনে যীশুক বিশ্বাস নকৰি যিজনে মৃত্যু হ'ব তেওঁ কি হ'ব ঈশ্বৰৰ পৰা আঁতৰি যাব সেইটোহে চবতকৈ দুখৰ মৃত্যু হয় প্ৰিয়সকল আজি এই মাতৃগৰাকী মৃত্যু হোৱা নাই এই মাতৃগৰাকী শান্তিৰ ঠাইলৈ গৈছে আপোনালোকে আজি দুখ কৰিছে কিন্তু মা এই মৃত্যু এই মা যিজনী আজি গৈছে আজি সকলোতকৈ আনন্দৰ ঠাইত গৈছে তাই দুখ কৰা নাই তাইক কষ্ট লগা নাই তাৰ গাতত একো দুখ নাই আজি তাৰ মনত দুখ নাই তাই শান্তিত আছে আৰু শান্তিকে গৈছে সেইকাৰণে গানত কৈছে হে মিতিৰ গণ দুখ নকৰিবা মই যাওঁ আপোন ঘৰলৈ কেলে দুখ কৰিছে সেইকাৰণে মই অনুৰোধ জনাইছোঁ আমি দুখ নকৰিম বাইবেলত কৈছে জিহুৱাৰ দৃষ্টিত সাধুবিলাকৰ মৃত্যু বহুমূল্য জিহুৱাৰ দৃষ্টিত যিবিলাকে যীশুত বিশ্বাস কৰি মৃত্যু হয় যিবিলাকে ঈশ্বৰক ভয় কৰি মৃত্যু হয় তেওঁবিলাকৰ মৃত্যু বোলে ঈশ্বৰৰ দৃষ্টিত বহুমূল্য বিৰাট মূল্যৱান মৃত্যু হয় এইটো আজি মাতৃৰ গৰাকীৰ মৃত্যু মই ভাবিছোঁ মূল্যৱান মৃত্যু হয় আপোনালোকে দুখ নকৰিব মূল্যৱান মৃত্যু হয় প্ৰেইজ দ্য লর্ড হালেলুয়া মূল্যৱান মৃত্যু হয় আৰু বাইবেলত জিহেজকেল পুস্তকত কি কৈছে তোমালোকে নিজৰ নিজৰ অপৰাধৰ পৰা ঘূৰি আহা কেলে তোমালোকে মৰিবা নিজৰ অপৰাধত মই আপোনালোকক পঢ়ি দিম আপোনালোকে শুনিলে আজি মা যে মৃত্যু হৈছে আপোনালোকে ক'ব শান্তিৰ ঠাইত গৈছে ভাল ঠাইত গৈছে আমিও যাৰ পিছে পিছে যাব লাগিব সেইটো ভাৱটো আপোনালোকে কৰিব লাগিব জিহেজকেল পুস্তকৰ 18:31-32 পদত কৈছে যি যি অপৰাধেৰে তোমালোকে অপৰাধ কৰিলা তোমালোকৰ সেই সকলো অপৰাধ তোমালোকৰ পৰা দূৰ কৰা আৰু তোমালোকৰ নিজৰ নিজৰ নিমিত্তে এক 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 নতুন হৃদয় আৰু এক নতুন আত্মা কৰা কিয়নো হে ইজৰাইলৰ বংশ কিয় তোমালোক মৰিবা কিয়নো কিয় তোমালোকৰ দুখত তোমালোকে মৰিবা বুলি কৈছে কিয়নো প্ৰভু জীৱাই কৈছে কোনো লোক মৰিলে মই তাৰ মৃত্যুত সন্তোষ নাপাওঁ এই হেতুকে তোমালোক ঘূৰি জীয়াই থাকা এটা পদত ক'লে কি মই কিছুমানৰ মৃত্যুত কি হয় সাধুবিলাকৰ মৃত্যুত মই খুচ হওঁ বুলি কৈছে একদম কি কয় বহুমূল্য মৃত্যু আৰু এটা মৃত্যুত কৈছে মই দুখ পাওঁ সন্তোষ নাপাওঁ বুলি কৈছে মানে কি যিজনে ঈশ্বৰক ভয় কৰি যিজনে যীশুখ্ৰীষ্টত বিশ্বাস কৰি মৃত্যু হয় সেই মৃত্যুত বোলে ঈশ্বৰে সন্তুষ্ট হয় ঈশ্বৰে ভাল পায় আৰু যিজনে যীশুক বিশ্বাস নকৰি মৃত্যু হয় তাৰ মৃত্যুত ঈশ্বৰে দুখ পায় কেলে দুখ পায় কাৰণ তেওঁ ঈশ্বৰৰ পৰা আঁতৰি যায় তেওঁৰ পৰা ঘূৰি যাব লাগিছিলে আত্মা প্ৰাণ কিন্তু তাত ঘূৰি নগৈ কি হয় ঈশ্বৰৰ পৰা আঁতৰি যায় সেইকাৰণে ঈশ্বৰে দুখ পায় যেনেকৈ আমি এতিয়া আমাৰ পৰা আঁতৰি গ'লে দুখ পাইছোঁ আমি দুখ কৰিছোঁ ঈশ্বৰেও দুখ কৰে যেতিয়া তাৰ পৰা এটা আত্মা এজন ব্যক্তি ওলাই যায় দূৰ হৈ যায় সেইকাৰণে আজি শাৰীৰিক মৃত্যু হয় এই মৃত্যুটো আমাৰ চবৰ কাৰণে আছে কিন্তু আচল কথা হ'ব আত্মাৰ মৃত্যু আজি মাতৃগৰাকীৰ বিষয়ে যিটো শুনিলোঁ মই তাইৰ যিটো বিশ্বাস যীশুৰ প্ৰতি তাইৰ যিটো ভয় যীশুৰ প্ৰতি তাইৰ যিটো মানে উৎসাহ গীৰ্জা প্ৰাৰ্থনাত পালকবিলাকে কৈছে
আর সেই হিসাবত যদি আমি চাও আজি মাতৃগৰাকীর মৃত্যু হওয়া নাই, ঈশ্বরের ওর ঘুরি গৈছে আর শান্তির ঠাইত ঘুরি হয়েছে, আর তাই সবতকে খুশিত আছে আজি, কারণ শান্তির ঠাই যে শান্তি কোনো দিব নোৱাৰে এই জগতের কোনো বস্তুর তুলনা করে সেই শান্তির ঠাইত আজি এই মাতৃগৰাকী আছে। প্রিয়সকল, মই অনুরোধ জানাইছো, মাতৃয়ে যেনেকৈ যীশুত বিশ্বাস করে গল, আজি আপনিও ময়ো সেই একে বিশ্বাসত থাকিব লাগিব, সেই একে ভয় যীশুক করব লাগিব। আজি লড়া ছোৱালী সকল যিমান আছে, আমার পিতৃ আছে, আপনালোকে কি করব লাগিব এই মাতৃগৰাকীক লগ পাবলৈ, এই মাতৃগৰাকীর নিচিনা যীশুক বিশ্বাস করব লাগিব, তেতিয়া আমি যোনে আগত যাব তাইয়ে মাক লগ পাব, যোনে আগত যাব তাইয়ে মাক লগ পাব, আমিও পাব। এইটোহে আমার খ্রিস্টিয়ান জীবনের মৃত্যু হয়, সেই কারণে আমার ছোৱালীবিলাকক মই অনুরোধ জানাইছো, দুঃখ নকৰিব, বরঞ্চ ঈশ্বরক ধন্যবাদ দিয়ক যে মায়ে যীশুত বিশ্বাস করে মরিছে, আমিও যীশুক যীশুতে বিশ্বাস করে মরিম, আর এদিন মাক এদিন লগ পাম, আর স্বর্গত একেলগতে দেখা দেখি। প্রেজ দ্য লর্ড, হালেলুয়া। ঈশ্বরে সকলকে এই বাইকর দ্বারা আশীর্বাদ করক, আর পরিয়াল সকলক ঈশ্বরে সান্ত্বনা দিয়ক, মাতৃগৰাকীর প্রাণ আত্মা ঈশ্বর লগত আছে, প্রাণ আত্মা কোনো ঘুরি করো কত ঘুরি না থাকে, দুঃখ পাব না লাগে, প্রাণ আত্মা ঈশ্বর লগত আছে। আমি শরীরটো এতিয়া আমি আমার নিয়ম নীতিরে আমি এতিয়া এই শরীরটো লুকাই দিবর কারণে ইচ্ছা করেছো, আমি এখনতে শরীরটো আমি কবর স্থান লৈ যাম, ঈশ্বরে যাতে সকল কার্যত আশীর্বাদ করক, পরিয়ালক ঈশ্বরে সান্ত্বনা দিয়ক, এ মই কামনা করি, এই বাক্য ইমানতে মই কই হেক করেছো। মই জগতৰ বিচাৰ কৰিবলৈ যিদিনত আহি পৃথিৱী আৰু সমুদ্ৰ ভুই থকা সকলোকে তুলিব, আৰু তেওঁৰ নিজৰ কৰিব পৰা শক্তিৰে ইয়ার পিছত রভাত আহিব সকলে।